নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আজিৰ এই নতুন ভিডিঅ'টিলৈ স্বাগতম জনালোঁ। আজি যি SLRC গ্ৰেড 3 পৰীক্ষা অনুষ্ঠিত হৈ গ'ল, তাৰে কিছুমান কুৱেশ্যন মেমৰি বেষ্ট অনুযায়ী আপোনালোকৰ বাবে লৈ আহিছোঁ। প্ৰথম প্ৰশ্নটি হ'ল, কোন দুখন দেশৰ আন্তঃৰাষ্ট্ৰীয় সীমাৰ সৈতে অসম স্পৰ্শ কৰি আছে? ইয়াৰে শুদ্ধ উত্তৰ হ'ব বাংলাদেশ আৰু ভূটান। তাৰপিছৰ প্ৰশ্নটি হ'ল, আহোমৰ শেষ ৰজা কোন আছিল? ইয়াৰে শুদ্ধ উত্তৰ হ'ব পুৰন্দৰ সিংহ। তাৰপিছৰ প্ৰশ্নটি হ'ল, টুকুলাই চাহ গৱেষণা কেন্দ্ৰ ক'ত অৱস্থিত? ইয়াৰে শুদ্ধ উত্তৰ হ'ব যোৰহাট। তাৰপিছৰ প্ৰশ্নটি চাওঁ আহক, নুমলীগড় তেল শোধনাগাৰ ক'ত অৱস্থিত? ইয়াৰে শুদ্ধ উত্তৰ হ'ব গোলাঘাট। গোলাঘাট জিলাতেই নুমলীগড় ৰিফাইনেৰী লিমিটেড অৱস্থিত। পৰৱৰ্তী কুৱেশ্যনটো চাওঁ আহক, শংকৰদেৱৰ আইতাকৰ নাম কি? ইয়াৰে শুদ্ধ উত্তৰ আপোনালোকে নিশ্চয় জানে, ইয়াৰে শুদ্ধ উত্তৰ হৈছে খেৰসুতি। খেৰসুতি হৈছে শংকৰদেৱৰ বুঢ়ী মাক। তাৰপিছৰ প্ৰশ্নটি, গ্ৰীণলেণ্ড ক'ত অৱস্থিত? ইয়াৰে শুদ্ধ উত্তৰ হ'ব উত্তৰ আমেৰিকা। উত্তৰ আমেৰিকাতেই গ্ৰীণলেণ্ড অৱস্থিত। তাৰপিছৰ কুৱেশ্যনটো হ'ল, নীতি আয়োগৰ অধ্যক্ষ কোন? ইয়াৰে শুদ্ধ উত্তৰ হ'ব প্ৰধানমন্ত্ৰী। ভাৰতৰ প্ৰধানমন্ত্ৰীয়েই হৈছে নীতি আয়োগৰ অধ্যক্ষ। তাৰপিছৰ প্ৰশ্নটি হ'ল, ৰাষ্ট্ৰপতিক কোনে নিয়োগ কৰে? ইয়াৰে শুদ্ধ উত্তৰ হ'ব উচ্চতম ন্যায়ালয়, অৰ্থাৎ উচ্চতম ন্যায়ালয়ে ভাৰতৰ ৰাষ্ট্ৰপতিক নিয়োগ কৰে। তাৰপিছৰ প্ৰশ্নটো, ভাৰতৰ উপৰাষ্ট্ৰপতিগৰাকীৰ নাম কি? ইয়াৰে শুদ্ধ উত্তৰ হৈছে জগদীপ ধনখৰ। জগদীপ ধনখৰেই হৈছে বৰ্তমান ভাৰতৰ উপৰাষ্ট্ৰপতি। তাৰপিছৰ কুৱেশ্যনটি চাওঁ আহক, বৰ্তমান আমেৰিকাৰ ৰাষ্ট্ৰপতি কোন? ইয়াৰে শুদ্ধ উত্তৰ হৈছে জো বাইডেন, অৰ্থাৎ জো বাইডেনেই হৈছে বৰ্তমান আমেৰিকাৰ ৰাষ্ট্ৰপতি। মেমৰি বেষ্ট প্ৰশ্নসমূহৰ একেবাৰে শেষৰ কুৱেশ্যনটি হ'ল, জালিয়ানবালাবাগৰ হত্যাকাণ্ড ক'ত হৈছিল? ইয়াৰে শুদ্ধ উত্তৰ হ'ব পাঞ্জাব। পাঞ্জাৱতে 1919 চনত জালিয়ানবালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল। এইখিনি আছিল আজিৰ মেমৰি বেষ্ট প্ৰশ্নসমূহ। আপোনালোকৰ যদি সেই কুৱেশ্যনসমূহ মনত আছে তেন্তে আপোনালোকে কমেণ্ট কৰি জনাব, লগতে আপোনালোকৰ পৰীক্ষা কেনেকুৱা হৈছে সেয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।